দুইটি মেক ইন ওাৰে ছবিছাৰ তিনিশ পচাশ কোটিৰ পুঞ্জিনিবেশ দেখা তথ্য দেখাটো দিয়ে যদি না কয়ে সাত লক্ষুৰু অধিক নিযুক্তি আকলন মই টিকে পি চি আনুৰোধ কৰোঁ সেই তথ্যটোৱে দেখা দেখা মেক ইন ওাৰ যাত্ৰা দেখন্তু ছবিশ হাজাৰ তিনিশ পচাশ কোটিৰ পুঞ্জিনিবেশ সাত লক্ষু অধিক নিযুক্তি ষোল্ল বৃহৎ শিপ্প বৰ্তমান সুদ্ধা আংশিক বা পূৰ্ণ হৈছিল হাজাৰ ছিৰি কোটিৰ পুঞ্জিন আছে এখন পাঁচ হাজাৰ আঠশ অথস্তৰী নিযুক্তি সৃষ্টিৰ আকলন হৈছিল ইয়ে পঞ্চাৱন কোটি খৰচ হৈছিল মেক ইন ওা আয়োজন ছিশৰে ৰোড শ' হ'ল চীন জাপান ইটালী জৰ্মান সাউথ কোৰিয়া কিন্তু ফলচুন জনেবি গোটেইবি শিপ বিদেশ আছিল ইথ্যি কথা কওঁ যতীন বাবু এই কথাটো আমাৰ আগৰ জনা যে যেতিবলে চৰকাৰী বাবু এটা ইনক্লুডিং মুখ্যমন্ত্ৰী বিদেশ যায়কি যে ৰোড শ' কলে ক'লে যে এফ ডি আই আচিব ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট আচিব এই শিল্পনৰে আমাক সাহায্য কৰব এই বৰ বৰ শিল্পা হ'ব ছপন কোটি টকাৰ খৰচ কৰিব খৰচ কৰি চাৰিলে মেক ইন ইণ্ডিয়া কৰি তাকি বিৰাট আপোনাৰ যদি ক'লে যে ফটেচন ফটো চেচন বাৰম্বাৰ কৰা কিন্তু ফল শুন যু আড়্ব লঘুকিৰা যি জ্ঞান ভাই ক'লে প্ৰকৃতৰে এফ ডি আই আচিব কণ যি মানে এটি ইন্টারনাল বিজ্ঞান মানে এই দেশ ভিতর শিল্পপতি মানে যেমি আপনার টাটা হু আপনার বিতল হু বা আপনার বেদান্ত হো যে দেশ ভিতরে এবে অনেক বা ওড়িশার তাঁর ছোট ছোট গোটে দি চারটা প্ল্ট বি সে আও তা নাই বা তা নেশ ইন্টারেসেড নহা যেমি আপনার কিছু দিন পূর্বে দেখি ৰতন টাটা আনিকি এই গোটেই বড়ো কৰ নৰাজ পাখেৰে মুণ্ডলী পাখে বহুত বড়ো জাগা দিয়া যাব জাগা বিয়া আলৰ্ট বিাগ যায় যেন হস্পিটেল কৰিব বন্দ হৈ গল কিছু আপুনি জানি থাকে পুনৰ ইমান ৰোচক তথ্য হ'ব ଯେ ଦୁଇ ହଜାର ଦଶ ଏଗାରରୁ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ପାଞ୍ଚଶହ ଏକଟି ବୃହତ୍ ଶିଳ୍ପ ପ୍ରତିଷ୍ଠା ପାଇଁ ଅନୁମୋଦନ ଦିଆଯାଇଛି ଏଥିରୁ ସେଭେଣ୍ଟି ସେଭେନ୍ ଆଂଶିକ ବା ପୂର୍ଣ୍ଣ କାର୍ଯ୍ୟକ୍ଷମ ହେଇଛି ଇଏ ହେଉଛି ବିଧାନସଭାର ତଥ୍ୟ ଇଏ ଜୁଲାଇ ମାସ ଯଦି କହୁଛି ଆପଣ ଏତେ ଛପନ କୋଟି ଟଙ୍କା ଖର୍ଚ୍ଚ କଲେ ଏଫ୍ଡିଆଇ ବିଦେଶୀ ପୁଞ୍ଜି ଆସିବ ଆଜି ମୁଁ ପଚାରୁଛି କେବଳ ଗୋଟିଏ ୱାନ୍ ସିଙ୍ଗଲ এগজাম্পল দিয় উদাহৰণ দিয়া য'ত গোটেই এফ ডি আই যোনটাক আপোনাৰ কৈছিলে ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট বিদেশী কম্পানী এক কোটি টকা পচাশ লক্ষা খি গোটেই প্লণ্ট কৰিছে কি গোটেই মিক্সৰ প্লণ্টিয়ে কৰিছে কি পচাশ লক্ষা খি যদি গোটাইবি প্লণ্ট আপোনাৰ হৈ নাই পচাছ লক্ষা এফ ডি আই আছে নাই ତାହେଲେ ଆପଣ ଛପନ କୋଟି ଟଙ୍କା ଖର୍ଚ୍ଚ କରିକି କଣ ଆପଣଙ୍କ ଏଇ ଦେଶବାସୀଙ୍କୁ ଦେଲେ ଏବଂ ଏଇ ଯୋଉ ରାଜ୍ୟବାସୀଙ୍କ କର ତାକୁ ନେଇକି ଆପଣ ଯୋଉ ବିଦେଶରେ ଡକ୍ଟର ଏଇଠି କଂଗ୍ରେସ କହୁଛି ଯେ ଶିଳ୍ପ ଅନୁକୂଳ ବାତାବରଣ ବୋଧହୁଏ ନାହିଁ ମୁଁ ଆପଣଙ୍କ ପାଖକୁ ଆସିବି ଶିଳ୍ପ ଅନୁକୂଳ ବାତାବରଣ କଣ ଅଛି ଓଡ଼ିଶାରେ